নমস্কাৰ বন্ধু-বান্ধৱীসকল, জোনাকী ষ্টাডি চেনেলৰ নতুন এটা ভিডিঅ' লৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। ৰিচেণ্টলি হৈ যোৱা আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামত যিবিলাক কেণ্ডিডেটে ৰিটেন এক্সামত কোৱালিফাই হৈ যাব তেওঁলোকে প্ৰেক্টিকেল টেষ্ট অৰ্থাৎ স্কিল টেষ্টত বহিব লাগিব। আৰু এইটো ভিডিঅ'ত আমি আজি কি ধৰণৰ কুৱেশ্যন বা কেনেধৰণৰ প্ৰেক্টিকেল টেষ্ট হ'ব তাৰ বিষয়ে অলপ আলোচনা কৰিম। যদি ভিডিঅ'টো আপোনালোকে ভাল পায় ভিডিঅ'টো লাইক কৰিব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বলক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। অলৰেডি যিবিলাক আসাম গভৰ্ণমেণ্টৰ এক্সামবিলাক হৈ গ'ল আৰু তাৰে যিবিলাক কম্পিউটাৰ টেষ্ট অৰ্থাৎ প্ৰেক্টিকেল টেষ্টবিলাক আহিছিল তাৰে ওপৰত ভিত্তি কৰি আমি আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট গ্ৰেড 3 পৰীক্ষাৰ স্কিল টেষ্ট বা কম্পিউটাৰ টেষ্ট কেনেধৰণৰ হ'ব পাৰে তাৰে ওপৰত এটা লিষ্ট বনাইছোঁ। আমি কম্পিউটাৰ টেষ্ট বা প্ৰেক্টিকেল টেষ্টটো আলোচনা কৰাৰ আগতে আমাৰ আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামৰ পোষ্টবিলাক কি আছিল সেইটো চাওঁ এবাৰ। গ্ৰেজুৱেশ্যনত কম্পিউটাৰ নথকা পোষ্টসমূহ আছিলে জুনিয়ৰ ইনস্পেক্টৰ অডিটৰ অফ কোঅপাৰেটিভ ছ'চাইটিজ, মেট্ৰন ডিষ্ট্ৰিক্ট লেভেল এলিমেণ্টাৰী এডুকেশ্যন, ছাব ইনস্পেক্টৰ, জুনিয়ৰ ইনস্পেক্টৰ অডিটৰ কোপ, ছুপাৰভাইজাৰ ICDS প্ৰজেক্ট, এছিষ্টেণ্ট কমাৰ্চিয়েল অফিচাৰ ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্ট। হাই ছেকেণ্ডেৰী লেভেলৰ পোষ্টবিলাক এনেধৰণৰ আছিল ছইল কনজাৰ্ভেশ্যন ফিল্ড ৱৰ্কাৰ, বাৰমেন, কম্পিউটাৰ অপাৰেটৰ, এনফৰ্চমেণ্ট চেকাৰ, গ্ৰাম সেৱক, ইনভেষ্টিগেটৰ, ফ'ৰমেন, ছেকশ্যন এছিষ্টেণ্ট, ছেকশ্যনেল এছিষ্টেণ্ট, মহিৰীৰ, ছইল কনজাৰ্ভেশ্যন ডেমনষ্ট্ৰেটৰ, মেট্ৰন, এছিষ্টেণ্ট এনফৰ্চমেণ্ট ইনস্পেক্টৰ, ফটোগ্ৰাফিক এছিষ্টেণ্ট। এতিয়া যিহেতু HLC লেভেলৰ অৰ্থাৎ হাই ছেকেণ্ডেৰী লেভেলৰ যিকেইটা পোষ্ট আছিল তাতে কোনো কম্পিউটাৰ বেছ এক্সাম নাথাকে, তাতে অকল স্কিল টেষ্ট থাকিব। স্কিল টেষ্টত আপোনাৰ পোষ্টবিলাকৰ যিবিলাক পোষ্টবিলাক আছে পোষ্টবিলাকৰ বিষয়ে সুধিব, অৰ্থাৎ পোষ্টবিলাকৰ ওপৰত আপোনাৰ কিমান নলেজ আছে তাৰে ভিত্তি কৰি প্ৰশ্নবিলাক সুধিব পাৰে। কম্পিউটাৰ থকা পোষ্টবিলাকৰ কাৰণে যিটো কম্পিউটাৰ টেষ্ট হ'ব তাত প্ৰেক্টিকেল কম্পিউটাৰ টেষ্টটো হ'ব। তাৰে কি টপিক থাকিব পাৰে বা কি টপিকৰ পৰা আপোনাক কুৱেশ্যনটো সুধিব পাৰে সেইটো চাওঁ আমি। প্ৰথমে হ'ল MS অফিচ অৰ্থাৎ মাইক্ৰ'ছফ্ট অফিচ। ইয়াতে থাকিব মাইক্ৰ'ছফ্ট ৱৰ্ড, মাইক্ৰ'ছফ্ট এক্সেল, মাইক্ৰ'ছফ্ট পাৱাৰ পইণ্ট। মাইক্ৰ'ছফ্ট ৱৰ্ডত বায়'ডাটা বা এপ্লিকেশ্যন ফৰ্ম এনেকুৱা ধৰণৰ বনাব দিব পাৰে। মাইক্ৰ'ছফ্ট এক্সেলত আপোনাৰ ফৰ্মুলা ব্যৱহাৰ কৰি ছাবষ্ট্ৰেকশ্যন, এডিশ্যন, মাল্টিপ্লিকেশ্যন বা এভাৰেজ উলিয়াব দিব পাৰে। আৰু মাইক্ৰ'ছফ্ট পাৱাৰ পইণ্ট ব্যৱহাৰ কৰি কিছুমান শ্লাইড বনাব দিব পাৰে। 2 নম্বৰটো আহিল টাইপিং টেষ্ট। ইয়াতে এটা লিমিটেড সময়ৰ কাৰণে আপোনালোকক টাইপিং কৰিব দিব, তাতে টাইপিং স্পীড টেষ্ট কিমান হ'ব সেইটো চাই। 3 নম্বৰত আহিল প্ৰিপেয়াৰ এ চেলাৰী শ্লিপ। ইয়াতে যিকোনো এটা চেলাৰী শ্লিপ বনাবলৈ দিব পাৰে। 4 নম্বৰত আহিল প্ৰিপেয়াৰ এ চাৰ্টিফিকেট। ইয়াতে যিকোনো চাৰ্টিফিকেট বনাব দিব পাৰে আপোনালোকৰ। 5 নম্বৰত আহিল বায়'ডাটা বা এপ্লিকেশ্যন, নিজৰ বায়'ডাটা বনাব দিব পাৰে বা যিকোনো এটা এপ্লিকেশ্যন লিখিবলৈ দিব পাৰে। 6 নম্বৰত আহিল কেজুৱেল লিভ বা ইলেক্ট্ৰিচিটি কানেকশ্যন। অফিচৰ পৰা কেজুৱেল লিভ বা ইলেক্ট্ৰিচিটি কানেকশ্যনৰ কাৰণে আপোনালোকৰ কিবা এপ্লিকেশ্যন লিখিব দিব পাৰে। 7 নম্বৰত আহিল স্পেলিং কাৰেকশ্যন। তাতে থাকিব ভুলকৈ থকা শব্দবিলাকৰ কাৰেকশ্যন কৰিব লাগিব আৰু লগতে তাতে দিব পাৰে যে আখৰবিলাক বল্ড বা ইটালিক এনেকুৱা ফণ্টবিলাক চেঞ্জ কৰিব দিব পাৰে। আজিৰ কাৰণে এইখিনিয়ে। ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।